everyone, good morning. More on not a video. Apna hokuluke swagotom. Azi amar di food second day. Aru moi enekoi. A fruit to katilo. A fruit to nam ki fashion fruit buli koi se. Aru kenekoi khai ta ke phonti koi asil bai dozane. Aru ami enekoi kapur sapur pinhi ready khai dai. Aru amar gariu ahi pal gariu. Ami postu bilag bhoralu. Aru bhorai sora ready hoy. Hokuluke bye bye di file. Ami arambo holu jod youth festival hoye asse. Taralangso. Kalia aya saksun. এইটো হল কার্বি কিবা সিম্বল মই ভালদৰে নাজানো তথাপিও মোৰ ভিডিও ক্লিপত লৈছো দেখা ধুনিয়া লাগিছে আৰু আমাৰ টিকলেজ হিংগৰ মাস্ক পিন্ধি লৈ ৰেডি আৰু আমি কালি আহুতে বহুত ৰাতি হৈছিল যাৰ কাৰণে মই ভালকে এন্ট্ৰেন্স গেটটো ভালকে দেখাব নোৱাৰিলো আৰু আজি ইয়া দেখালো এনেকৈ এন্ট্ৰেন্স গেট ইয়াতে 400 পাস এটা লব লাগে ফোর হুইলাৰে আৰু আমি এনেকৈ গৈ আছো আমি আহি পালো ইয়ালৈ আমি আহোঁতে 7 মিনিট লাগিছে আৰু ইয়াতে চাকচোন গেটত কেনেকৈ ডেকোৰেশ্যন কৰিছে আৰু মাম পুলিচ মামা চাইড দিয় আমি পুলিচ মামাক চাইড দি ফেলে কৈ এনেকৈ আগবাঢ়ি গ'লোঁ গেটৰ ভিতৰ সোমালোঁ আৰু এনেকৈ গৈ আছোঁ আৰু পুৰা এৰিয়া ধুনীয়াকৈ ডেকোৰেশ্যন কৰিছে আৰু ইয়াতে ফাংচনৰ কাৰণে ষ্টেজ বহুত বনাইছে চাৰিটা মানে আছে ইয়াত লিখা আছে তাৰালংসু আমি তাৰালংসুত আহি গ'লোঁ আৰু ইয়াতে ৰাস্তা একবাৰ নামিব লাগে একবাৰ উঠিব লাগে আৰু আমিও এনেকৈ উঠা নমা কৰি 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 পালোহি আৰু এনেকৈ গাড়ী পাৰ্কিং কৰি এনেকৈ আমি নামিলোঁ আৰু এতিয়া আমি আকৌ ওপৰ খোজকাঢ়ি গৈ আছোঁ আৰু নামি যাম তললৈ আৰু এইফালে চাওক কি ডাঙৰ এৰিয়া আৰু এনেকৈ কাৰ্বি ড্ৰেছ পিন্ধি যাক এজাক আহিছে আৰু চালোঁ ইহঁতকো এটা সৰু চাই ভিডিঅ' কৰি ল'লোঁ আৰু এনেকৈ আমি নামিলোঁ নামি ফেলে য'ত ট্ৰেডিশ্যনেল ড্ৰেছ হেৰি কৰি আছে মাৰ্কেট লগাইছে তাতে আমি সোমালোঁ ট্ৰেডিশ্যনেল ড্ৰেছ ল'বলৈ ট্ৰেডিশ্যনেল ড্ৰেছৰ চব ইয়াতে গোটেইবোৰ বস্তুৱে ট্ৰেডিশ্যনেল আৰু হেণ্ডমেড গোটাই হাতেৰে বনাইছে আৰু হাতেৰে বনাই ষ্টৰত ৰাখিছে আৰু আমিও এনেকৈ চালোঁ চাই ভাল লগা কিছুমান সৰু সৰু বস্তু ল'লোঁ আৰু আপোনালোককো ক্লিপ কৰি দেখুৱালোঁ ইয়াতে আপোনালোকে ড্ৰেছৰ লগত মেক্সিং জুৱেলাৰীও ল'ব পাৰে বেগ ল'ব পাৰে এনেকৈ Thank you.
আমাৰ ট্ৰেডিশ্যনেল ড্ৰেছৰ ষ্টলখিনি চোৱা হ'ল, আমি এতিয়া চোৱা হ'ল। ইয়াৰ পৰা আমি ইমান লোৱা নাই, কেইটামান খালী জুৱেলাৰী লৈছোঁ, কাৰণ আমাৰ ট্ৰেডিশ্যনেল ড্ৰেছ আছে যিহেতু। ট্ৰেডিশ্যনেল ড্ৰেছৰ লগত মিক্সিং জুৱেলাৰী কেইটামান লওঁ, কাৰণ আমাৰ টিকলি দুটাৰ স্কুলত ফাংচন হৈয়ে থাকে, আৰু ফাংচনত যেতিয়া ট্ৰেডিশ্যনেল ড্ৰেছৰ লগত ট্ৰেডিশ্যনেল জুৱেলাৰী বুলি কিবা এটা ভাল লাগে। এনেকৈ চাই ওলাই আহোঁতেই যে দেখিলোঁ যে দুই ছাইডে দুফালে ট্ৰেডিশ্যনেল ড্ৰেছ পিন্ধি আৰু সিহঁতৰ নিজৰ নিজৰ বাদ্যযন্ত্ৰ লৈ থিয় দি আছে, আৰু ইফালে পুলিচবোৰো ধুনীয়াকৈ ডিউটি দি আছে লাইন পাতিকৈ। সেইবাবে খোজকাঢ়ি খোজকাঢ়ি আগুৱাই গৈ আছোঁ যে কি আছে কি আছে ভাবি ভাবি আগুৱাই গৈ আছোঁ। কিন্তু আগুৱাই গৈ গম পালোঁ যে ইয়াতে আহিব আমাৰ অসমৰ মৰমৰ মামা। মামা কোৱাৰ লগে লগে তেওঁ বুজি পাইছে, তথাপিও একবাৰ মামাৰ নামটো মেনশ্যন কৰি দিওঁ, ডক্টৰ হেমন্ত বিশ্ব শৰ্মা। গম পাই আমি আৰু এনেকৈ খোজকাঢ়ি খোজকাঢ়ি যাই গ'লোঁ, আৰু ইফালে দেখিলোঁ যে ধুনীয়াকৈ আৰু এটা গেট বনাইছে। এনেকৈ খোজকাঢ়ি যাই দেখোঁ যে এটা ধুনীয়া পাৰ্ক এটা আছে। পাৰ্কত যাবলৈ টিকলি দুটা আৰু দেউতাকক মাতিলোঁ যে সোনকালে আহা আহা আমি পাৰ্কত সোমাওঁ। সিহঁতো দৌৰি দৌৰি আহিলে আৰু আমি এনেকৈ পাৰ্কত সোমালোঁ। পাৰ্কত সোমাওঁতে দেখিলোঁ যে ইমান ধুনীয়া ধুনীয়া সৰু সৰু ফুল লগাই থৈ দিছে। সঁচাই দেই, এইটো পাৰ্কখন বৰ ধুনীয়া। পাৰ্কত গৈ দেখিলোঁ যে বাচ্ছাবিলাকৰ ঝুলনা আৰু খেলা বস্তু বিভিন্ন ধৰণৰ আছে, আৰু খেলা খেলি থাকিলে আমাৰ টিকলি দুটা আৰু আমি বায়েক ভনীয়েক দুটা ইয়াতে বহি আমাৰ ভাগৰবোৰ মাৰিছোঁ। কাৰণ ইয়াতে বহুত ওখ উঠা নামা কৰি টেৰা বেৰা ৰাস্তাৰে আমি খোজকাঢ়ি খোজকাঢ়ি ভাগৰ লাগিছে, আৰু টিকলি দুটাও ইয়াতে খেলি আছে। খেলি থাকোঁতে দেখি পালোঁ যে ইয়াতে আজি আমাৰ মামা লেণ্ড হ'ব, আৰু এইফালে আমি ভাগৰ ইয়াত বহিলোঁ আৰু আমাৰ ডাঙৰজনী একেবাৰে বান্দৰ নাচ দিয়া দেখাই আছে, আৰু ইফালৰ পৰা সিফালে সিফালৰ পৰা সিফালে দাউৰি আছে। আৰু এইবিলাক চাওকচোন কিমান ধুনীয়া ধুনীয়া ফুল, আৰু ফুলবোৰৰ নাম নাজানো। আৰু ছোৱালীজনীয়ে আমাক ভিডিঅ' কৰি আছে, ফটো মাৰিব কৈছিলোঁ কিন্তু মাৰিল কৰিল ভিডিঅ', আৰু ইফালে বান্দৰ নাচ দি আছে ছোৱালীজনী। আৰু এনেকৈ আমি তো ছোৱালীজনীৰ বান্দৰ নাচ দেখুৱাই দেখুৱাই ভাগৰ লাগিলে, সেইবাবে আৰু এই নানাচে বান্দৰ নাচ নেদেখাই বোলে আৰু এটা বোলে ৰিলছ বনাই, সেইকাৰণে তাক এটা ৰিলছ বনাই দিলোঁ। নাচটো দেখি চিনিয়ে পাইছে সি কি গানত ৰিলছ বনাই আছে, তাৰ ফেমাছ গান। আৰু এনেকৈ আমি এক ঘণ্টাৰ ৰেষ্ট লৈ পেলাই এতিয়া তললৈ নামি যাই আছোঁ, কাৰণ আমি আৰু ৰখিব নোৱাৰোঁ, কাৰণ আমাৰ যাওঁতে যাওঁতে ৰাতিয়ে হৈ যাব, কাৰণ মামাক আমি ইয়াতে লগ নধৰোঁ, মামা আপোনাক আমি গুৱাহাটীত দেখা কৰিম। সেইবাবে মামাক আমি বাই বাই দিলোঁ আৰু ৰখিব নোৱাৰিলোঁ। এনেকৈ আমি খাই দাই ইয়াৰ পৰা বাহিৰ ওলাই গ'লোঁ, এই গেটেৰে বাহিৰ ওলাই আমি পাৰ্কিং পালোঁহি। এতিয়া আমি পাৰ্কিঙৰ পৰা লাহে লাহে তাৰলংছো ইউথ ফেষ্টিভেল, কাৰ্বি ইউথ ফেষ্টিভেলক আমি লাহে লাহে বাই বাই কৰি এনেকৈ বাই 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 কৰি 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 আমি একেবাৰে গেটৰ বাহিৰে ওলাই গ'লোঁ। আৰু এতিয়া আমি গৈ আছোঁ, এনেকৈ গৈ থাকোঁতে পানীৰ ইমান জোৰে জোৰে আৱাজ শুনা পায়। আমি গাড়ীঘৰ ৰখাই পেলাই চালোঁ, অ' ইয়াৰে ধুনীয়া এটা পিকনিক প্লেচ আছে যিটো আমিও নামি চালোঁ আৰু আপোনালোককো সৰু কৰি ভিডিঅ' কৰি দেখালোঁ। ইমান ধুনীয়াকৈ পানী ধাৰা বৈ গৈ আছে, আৰু এনেকৈ গৈ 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 মৰিগাঁও পাওঁতে আমাৰ ৱেপাৰৰ পানী খতম হ'ল, সেইকাৰণে মানুহজনে গাড়ীখন ৰখাই ৱেপাৰৰ পানী ভৰালে, কাৰণ আৰু আমাৰ বহুত দূৰ যাব আছে। এইবাবে ৱেপাৰৰ পানী ভৰাই ৰেডি কৰি এনেকৈ আমি ৰেডি কৰি ইয়াতে হোটেলত চাহ আৰু গজা খাই দাই আৰু আমি আৰু যাত্ৰা আৰম্ভ কৰিলোঁ। এনেকৈ যাত্ৰা আৰম্ভ কৰি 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 এতিয়া আমি পালোহি আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। আমাৰ ভিডিঅ'টো চাই ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব, লগতে কমেণ্টো কৰিব, আৰু আমাৰ চেনেল জুৰি 919 ব্লগক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ ইমানতেই, আৰু কালি আৰু এটা অন্যতম ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত আমি আকৌ আমাৰ মুখটো দেখুৱাম মাক জীয়েকৰ। তেনেহ'লে আজিলৈ ৰাখিছোঁ, বাই বাই।